नमस्कार, मैं चिन्मय आपनालोक सकलोके मोर चेनेलत पुनर्बार स्वागतम जनाइछो। आजि मैं आपनालोकर कारणे एटा नतुन रेसिपि लै आहि गलो आरो आजि मैं गरै माछर रेसिपि एटा लै आहिछो, गरै माछ आलुरे थुपथुपिया कय जुल। सो बोलोकसुन रेसिपि रु स्टार्ट कर, एकदमै सिम्पल रेसिपि आरो खाबले बिराते टेस्टी होइसिले। सो बोलोक रेसिपि तु स्टार्ट करू। गरै माछर टेस्टर कथाय बेले। सो माछखिनि काटि बाछि लोवा होइ गल आरो माछटो प्राय आधा केजि मान आसिले, चारिटा डाङर डाङर गरै माछ। एखिनि मय निमख हालधि दि 10 मिनिट मान हानि राखिसिलु। एतिया माछखिनि फ्राइ करिम। सो केराहीटो बहाय दिसो आरो केराहीटो भालदरे गरम होवार पिसत अकमान मिठातेल दि दिसो आरो दुटा मिडियाम साइजर आलु एइ धरने काटि लैछो आरो एखिनि अकमान तेलत फ्राइ करि लम। तो फ्राई करते निमक और हालधि अक आधा चामच तो ये धुनिया को फ्राई कर लम। आलूखिनि फ्राई कर खाने टेस्टी है नोने आलूखिनि सदा फ्राई कर लं और ये फ्राई हर पीछे देखालू तलर पर उठा ललो इते और मैं तल दूसरा माँखि फ्राई कर। सो तल तो अक बेसिक दूँ और माँखि फ्राई करते तलखिल भलदर गरम कर लैसो। गरम कर लैसे माँखि दूँ कारण गरई माँ विराटे सफ्ट है तो जो भांगी ना जाए मैं तलखि बेसिक गरम कर लैसो भलरे। तो इतना चाह पारि माँखि और भाजी थका इन देखुआ ना देखाम इन्हें अक देखा दिल तो से माँखि एकदम कड़कड़क भजा ना, जस्ट मानने अक भाजी लैसो। सो बाकी माँ यह भाजी लम और ये माँर मूर तो मैं माँर मूर इतने दूटा व्यवहार करके भाजी ललो और इतना एक केराहीते मैं इतने अलग मिठातेल दूँ तीन टेबुल चामच मान। तो ये भलदर गरम हर पीछे इतने शुकान जलकिया दूँ लगत एट मीडियम साइजर पिंज सरको कटि लैसो और ये धुनक इतना भाजी लम पिंजी रंगचुआक भाजी लम। এইখিনি চাব পাৰিছে ৰঙচুৱাকৈ মানে একদম ৰঙচুৱাকৈও ভাজি লোৱা নাই আৰু এইখিনি চাব পাৰিছে জালুক এক চামচ লৈছিলোঁ, কেইফুটামান নহৰু আৰু অকণমান আদা। সেইখিনি ধুনীয়াকৈ পেষ্ট বনাই লৈছিলোঁ, বস্তুখিনি মোৰ দেখুওৱা নহ'লে। তো এই পেষ্টখিনি ধুনীয়াকৈ গৈ ল'ব আৰু জালুকখিনি আপোনালোকে আপোন জ্বলা খোৱা হিচাপে জালুকখিনি দিব। মই এক চামচ দিছিলোঁ আৰু নহৰু মই দিছিলোঁ 10-12 ফুটামান। তো এইখিনি ধুনীয়াকৈ পেষ্ট বনোৱাৰ পিছত এইখিনি মিক্স কৰি ললোঁ আৰু ইয়াতে অকণমান বিলাহী দি দিছোঁ। মোৰ ওচৰত ইমান বিলাহী নাছিলে সেইকাৰণে মই অকণমান দিছোঁ, আপোনালোকে ইয়াতে এটা বিলাহী দি দিব পাৰে। আৰু এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি লোৱাৰ পিছত ইয়াতে মই জোখমতে নিমখ দি দিছোঁ আৰু আধা চামচ হালধি আৰু গেছৰ ফ্লেমটো ল' কৰি মছলাখিনি অকণমান ভাজিম। যিহেতু এইখিনি জালুক হয় গতিকে ইমান ভাজিব নালাগে, বেছি ভাজিলে তিতা লাগিব। তো চাব পাৰিছে এইখিনি ভজা হৈ গৈছে, 2-3 মিনিট মানে ভাজিছোঁ আৰু ইয়াতে ভাজি লোৱা আলুখিনি দিছোঁ আৰু এতিয়া মছলাখিনিৰ লগত আলুখিনি অকণমান সময় ভাজি ল'ম, তেতিয়া টেষ্টটো বেছি ভাল আহে। আৰু ইয়াতে এবাৰ মই আলুখিনি সিজিবলৈ পানী দি দিছোঁ কাৰণ আলুখিনি মই বেছি ভজা নাছিলোঁ। চ' ঢাকনিখন দি এইখিনি উতলাই ল'ম যাতে আলুখিনি মানে বইল হয়। চ' এয়া 5 মিনিটমানৰ পিছত দেখুৱাইছোঁ, চাবলৈ পাৰিছে এইখিনি অকণমান থুপথুপীয়াৰ নিচিনা হৈছে আৰু এইখিনিতে এতিয়া ভাজি লোৱা মাছখিনি দি দিছোঁ। এটা মাছ মই গোটা কৰি ৰাখিছিলোঁ, তো ভাজি লোৱা গোটেইখিনি মাছ মই ইয়াতে দি দিছোঁ। জালুক আদা নহৰু গোন্ধটো এনেও ভাল লাগে আৰু এইখিনি তেলত দিয়াৰ পিছত ইয়াৰে গোন্ধটো ইমান ধুনীয়া আহিছে নহয়, মানে কি ক'ম আৰু, মানে কি টেষ্টি গোন্ধাইছে। আৰু এতিয়া এইখিনি গেছৰ ফ্লেমটো মই ল' কৰিয়ে ৰাখিছোঁ আৰু অকণমান 2 মিনিটমান লৰচৰ কৰাৰ পিছত ইয়াতে মই আধা গিলাচমান পানী দি দিছোঁ আৰু এইখিনি সাৱধানেৰে মিক্স কৰি লৈছোঁ কাৰণ মাছটো বিৰাট চফ্ট হয় তো যাতে মাছখিনি ভাঙি নাযায়, সেইটো কাৰণে মই বেছি মানে লৰচৰ কৰা নাই, জাষ্ট লাহে লাহে সাৱধানেৰে এইখিনি লৰচৰ কৰিছোঁ। তো এতিয়া গেছৰ ফ্লেমটো হাই কৰি দিছোঁ আৰু এইখিনি আকৌ ঢাকনি দি উতলিবলৈ দিম 10 মিনিটমানৰ কাৰণে। চ' 10 মিনিটৰ পিছত ডাইৰেক্ট দেখুৱাইছোঁ, তো এইখিনি চাব পাৰিছে খুব ধুনীয়াকৈ উতলি আছে আৰু এইখিনি লৰাওঁতে সাৱধানেৰে লৰাব লাগিব। তো চাইছেনে ইয়াৰে কালাৰটো খুব ধুনীয়া আহিছে আৰু চিম্পল
আদা নহৰু আৰু জালুকৰ গৰৈ মাছৰ জোল, মানে কি ক'ম আৰু, কি মানে কি টেষ্টি হ'ব নহয় মানে কি ক'ম আৰু। তো নিমখটো অকণমান কমিছিলে, সেইটো কাৰণে মই ইয়াতে আৰু অকণমান নিমখ দি দিছোঁ, আৰু লগতে মই ইয়াতে আৰু আধা গিলাচমান পানী দি দিছোঁ। পানীখিনি ডাইৰেক্ট দিয়া নাই, একেবাৰতে অলপ অলপকৈ দিছোঁ। তো এইখিনি মই আকৌ ঢাকনি দি থৈ দিছিলোঁ। তো আকৌ 5 মিনিটমানৰ পিছত দেখুৱাইছোঁ, গেছটো মিডিয়ামত ৰাখি পেলাই মই এইখিনি উতলিবলৈ দিছিলোঁ। তো এয়া চাবলৈ পাৰিছে, আলুখিনিও ধুনীয়াকৈ সিজি গৈছে আৰু গ্ৰেভিটো চাইছেনে, মই ইমানখিনি ৰাখিছোঁ, বেছি পাতলকৈও ৰখা নাই। আপোনালোকে যদি পাতলকৈ ৰাখিব খোজে ইয়াতে পানী অকণ বেছিকৈ এড কৰি দিব। তো এয়া আমাৰ গৰৈ মাছৰ জোল ৰেডি হৈ গ'ল। আৰু এবাৰ মই আপোনালোকক টেষ্ট কৰি ক'ম, চ' মই ভাত বাঢ়ি লৈছোঁ নিজৰ কাৰণে। চ' গৰম গৰম গৰৈ মাছৰ জোল লৈ লৈছোঁ আৰু মাছ চাইছেনে, মাছ ভাঙা নাই অলপো। আৰু সদায় মোৰ প্ৰিয়ৰ বস্তু মাছৰ ফিচা, চ' মাছৰ ফিচাখনো লৈ লৈছোঁ। আৰু লগত আছে এয়া গৰৈ মাছ পুৰা পিটিকা, ভোট জলকীয়া, অলপমান নিমখ। তো এতিয়া মই টেষ্ট কৰিম, তাৰে আগতে মই এয়া গৰৈ মাছটোত অলপ ভোট জলকীয়া দি দিম। একদম জ্বলা হ'ব, আধা টুকুৰা ভোট জলকীয়া দিছোঁ, অলপ টেষ্ট কৰি লওঁ। কি টেষ্টি লাগিছে গৰৈ মাছ পুৰা পিটিকা, তাতে আকৌ ভোট জলকীয়াৰ লগত স্পাইচি কৰি, বহুত টেষ্টি লাগিছে, বহুত। এবাৰ গৰৈ মাছৰ জোলটো টেষ্ট কৰি ক'ম কেনেকুৱা হৈছে। বহুত টেষ্টি হৈছে, খালি ভোট জলকীয়াটো যে সানিলোঁ জ্বলা। চাইছেনে অকল আদা নহৰু জালুকৰে ইমান ধুনীয়া এখন জোল হ'ব পাৰে। গৰৈ মাছৰ টেষ্টৰ কথাই বেলেগ। আৰু গৰম গৰম বহুত টেষ্টি। মাছটো ইমান চফ্ট, ৱাও, বহুত টেষ্টি হৈছে, সঁচাকৈ কৈছোঁ বহুত টেষ্টি হৈছে। এনেকৈ আদা নহৰু জালুক দি চিম্পলকৈ বনাই খাবচোন গৰৈ মাছৰ জোল। মাছটো জীয়া মাছ আছিলে সেইকাৰণে চাগে বেছিয়ে টেষ্টি হৈছে। জ্বলা পাৰফেক্ট, নিমখ পাৰফেক্ট, জোলখনৰ গ্ৰেভিটো একদম পাৰফেক্ট, আৰু ইয়াৰ টেষ্টটো কি ক'ম আৰু, ৱাও। আপোনালোকে নাভাবিব নিজে বনাই নিজে তাৰিফ কৰি আছো বুলি, কিন্তু সঁচাকৈ এনেকৈ আপোনালোকে বনাই খাই চাব, আপোনালোকেও ভাল পাব। আৰু ভিডিঅ'টো যদি ভাল পালে, ৰেচিপিটো ভাল পালে, লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটোত যদি নতুন হয় দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে পায়। তো এতিয়া মই খাই লওঁ আৰু বেছি দীঘলীয়া ভিডিঅ' নকৰোঁ। যদি এতিয়ালৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো চাবলৈ।